নমস্কাৰ ডিজিটেল জ্ঞান ইউটিউব ফেমিলি ফালৰ পৰা আপোনাক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এইচএছ ফাৰ্ষ্ট ইয়েৰৰ এডমিশ্যনৰ কাৰণে যি দৰ্পণ অনলাইন এডমিশ্যন পৰ্টেলৰ যোগেদি আপোনালোকে 5খন আপোনালোকৰ নিজৰ পচন্দৰ কলেজ বা হায়াৰ ছেকেণ্ডেৰী আপোনালোকে চইচ কৰিব পাৰিব আৰ্টছ ছায়েন্স কমাৰ্চ যিকোনো ষ্ট্ৰীমৰ কাৰণে। আৰু ইয়াৰ কাৰণে কেনেকৈ কৰিব পাৰিব আপোনাৰ নিজৰ মোবাইলতে ষ্টেপ বাই ষ্টেপ ভিডিঅ'টোত মই দেখাই দিম। চ' ভিডিঅ'টো শেষলৈকে চাব। যদি আপোনালোকৰ ৰিলেটিভছ হওক বা নিজৰ ভাইটি ভণ্টি বা কোনোবা যদি আছে তেন্তে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব আৰু এনেকুৱা ধৰণৰ আপডেটৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু এটা বলক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু ইয়াৰ কাৰণে আপুনি যাব লাগিব যি darpan.ahsconline.in যাব লাগিব। ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব, তাৰ পৰা আপোনালোকে চাই ল'ব পাৰিব আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ। ইয়াত যেতিয়া আপোনালোকে যাব তাত এনেকৈ দৰ্পণৰ যিটো পৰ্টেল আছে তাত আপোনালোকে ইয়াত ইম্পৰ্টেণ্ট ডেটছখিনি পাব, কেতিয়াৰ পৰা অনলাইন কি হৈছে ইতিমধ্যে সকলোবিলাক গম পাই থোৱাই আছে ইয়াত। আৰু ইয়াত আপোনালোকে ইনফৰ্মেশ্যনৰ কাৰণে কণ্টেক্ট নাম্বাৰো দি থোৱা আছে। কিন্তু ইয়াত যিটো ষ্টুডেণ্ট পৰ্টেল বুলি এটা আছে সেইটোত আপোনালোকে যেতিয়া ক্লিক কৰিব পৰাপক্ষত আপোনালোকে পাৰিলে এইটো ডেস্কটপ ছাইট কৰি ল'ব। ডেস্কটপ ছাইট যদি কৰিলে তেন্তে আপোনালোকৰ সুবিধা হ'ব। ইয়াত আপোনালোকে যিটো ষ্টুডেণ্ট এডমিশ্যন বুলি আছে ষ্টুডেণ্ট এডমিশ্যনটোত ক্লিক কৰিব। আৰু যেতিয়া ষ্টুডেণ্ট এডমিশ্যনটোত ক্লিক কৰিব তেতিয়া আপোনালোকৰ আগত এনেকৈ এটা ডিটেইলছ ওলাই যাব, য'ত আপোনালোকে নিউ যি ৰেজিষ্ট্ৰেশ্যন আছে নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব লাগিব। ইয়াত যেতিয়া তললৈ আহিব ইয়াত লগ ইন এজ এ ষ্টুডেণ্ট, আৰু যদি আপোনাৰ একাউণ্ট নাই তেন্তে নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব লাগিব। আৰু ইয়াত যেতিয়া ক্লিক কৰিব তেতিয়া আপোনালোকৰ আগত এনেকৈ ওলাই আহিব। ইয়াত আপোনালোকে কি কৰিব লাগিব মই আপোনালোকক কৈ দিছোঁ। প্ৰথম আপোনালোকে যিটো বৰ্ড হয়, যিহেতু ইয়াত ক্লিক কৰা মাত্ৰ সেৱা হওক বা যিকোনো বৰ্ড ইয়াত ওলাব, আপোনালোকে সেৱাটো চিলেক্ট কৰিব। তাৰপিছত আপোনালোকে আহিলে কোন ইয়াৰত পাছ আউট হৈছিলে, ইয়াত যেতিয়া ক্লিক কৰিব আপুনি 2023 যদি পাছ আহিছে তেন্তে 23 দিব। তাৰপিছত আপোনাৰ HSLC নে আছাম হাই মাদ্ৰাছা সেইটো চিলেক্ট কৰিব লাগিব। নেক্সট যদি আছে আপোনাৰ যিটো ৰোল নাম্বাৰত ক্লিক কৰি আপোনাৰ ৰোল নাম্বাৰ চিলেক্ট কৰিব পাৰিব। নেক্সট আপোনালোকে টোটেল মাৰ্কছ কিমান পাইছে আৰু টোটেল মাৰ্কছ 600ৰ ভিতৰত কিমান পাইছে সেইটো দিব লাগিব, আৰু পাৰ্চেণ্টেজটো অট'মেটিকেলি ইয়াত আহি যাব। নেক্সট আহিব আপোনাৰ যি SSLC এডমিট কাৰ্ডত যিটো ফুল নেম আছে আপোনাৰ সেইটো দিব লাগিব। নেক্সট আপোনাৰ ডেট অফ বাৰ্থটো দিব লাগিব। তাৰপিছত মাদাৰ্ছ নেম দিব লাগিব। নেক্সট ফাদাৰ্ছ নেম, তাৰপিছত গাৰ্জেন নেম থাকিলে দিব, যদি নাই তেন্তে নিদিলেও আপত্তি নাই। ইমেইল ID এটা দিব যিটো অপশ্যনেল হয়। যদি আপোনালোকৰ ইমেইল ID নাই তেন্তে দাদাবাৰ ইমেইল IDটো দি ল'ব পাৰে, নতুবা আপোনালোকে এটা নিজৰ প্ৰয়োজনীয় এটা ইমেইল ID খুলি ল'ব পাৰে। নেক্সট আছে মোবাইল নাম্বাৰ, যিটো আপোনাৰ লগত বৰ্তমান আছে সেইটো মোবাইল নাম্বাৰ দিব। তাৰপিছত একেটা নাম্বাৰকে কনফাৰ্ম কৰিব। নেশ্যনেলিটিটো ইণ্ডিয়ান দিব। তাৰপিছত আপোনাৰ যিটো এড্ৰেছটো বৰ্তমান সেইটো দিব। ষ্টেট চুজ কৰিব, পোষ্ট অফিচটো চুজ কৰিব, ভিলেজ, ডিষ্ট্ৰিক্ট, পিনক'ড আপোনালোকে চুজ কৰিব। আৰু সেইবিলাক চুজ কৰাৰ পিছত ৰিলিজনত আহিব। ৰিলিজন, কাষ্ট, জেণ্ডাৰ, যদি আপোনালোকে স্পেচিয়েলি এবল কেটেগৰী অৰ্থাৎ দিব্যাংগ যদি হয় তেন্তে য়েছ কৰিব, যদি নহয় ন' কৰিব। 3 টাইপৰ হ'লে য়েছ কৰিব। ইকনমিকেলি উইকাৰ ছেকশ্যন অৰ্থাৎ EWS যিসকলৰ আছে তেওঁলোকে য়েছ কৰিব, যদি নাই তেন্তে ন' কৰিব। যদি আপোনাৰ NCC বা কিবা এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটি হাইস্কুলত আছে তেন্তে আপোনালোকে য়েছ কৰিব পাৰে। তাৰপিছত নেক্সট যদি আহে আপোনাৰ এখন ফটো আপলোড কৰিব লাগিব। ফটো আৰু আপোনাৰ 10ৰ যিখন মাৰ্কশ্বিট সেইখন আপলোড কৰিব লাগিব। পাছপৰ্ট চাইজ ফটোখন পৰাপক্ষত আপোনালোকে মোবাইলতে ক্লিক কৰি আপলোড কৰিব পাৰে, কিন্তু আপোনালোকে পৰাপক্ষত চাব বেকগ্ৰাউণ্ডটো অলপ ভাল এটা বেকগ্ৰাউণ্ড, ধৰি লওক হোৱাইট বেকগ্ৰাউণ্ড হওক তেনেকুৱা দিবলৈ চেষ্টা কৰিব। ধৰি লওক বাহিৰত ক্লিক কৰা ফটো পৰাপক্ষত দিবলৈ চেষ্টা নকৰিব। ভাল এখন ফটো ঘৰতে আপোনালোকে ৱালৰ কাষতে ৰৈ পিনে হ'লেও দিব পাৰিব, নতুবা আপোনালোকে বেকগ্ৰাউণ্ড ৰিমুভ কৰিবও পাৰে। remove.bg লিংকৰ যোগেদিও গৈ কৰিব পাৰে, নতুবা আপোনালোকে ফটোশ্বপৰ যোগেদিও কৰি ল'ব পাৰিব। নেক্সট 10 মাৰ্কশ্বিটখন দিব লাগিব, কিন্তু এটা কথা লক্ষ্য কৰিব মাৰ্কশ্বিটখন আপোনাৰ 1 MBৰ ভিতৰত হ'ব লাগিব। আৰু নেক্সট যদি চাই তেনে JPG, JPEG আৰু PNG ফাইল হ'ব লাগিব। নেক্সট আপোনাৰ এটা 4 ডিজিটছ পিন দিব। এই পিনটো একচুৱেলি দিওঁতে আপোনালোকে মন কৰিব যে যিটো পিন আপোনাৰ মনত থাকে, ধৰি লওক তেনেকুৱা এটা পিন দিব যিটো নিজে ক্ৰিয়েট কৰিব লাগিব। যেনেকৈ গুগল পে' ফোনপে'ৰ কাৰণে আপোনালোকে এটা ক্ৰিয়েট কৰে, ইয়াতো আপোনালোকে দি ল'ব পাৰে। 1 2 3 4 দিলে বা কিছুমানে 2 5 8 0 আপোনালোকৰ নিজৰ ইচ্ছামতে তেনেকৈ দিব। আৰু লাষ্টত যিটো হিয়াৰ বায়ত ক্লিক কৰিব, আৰু ক্লিক কৰি পিনে যিটো প্ৰচিড টু নেক্সটত ক্লিক কৰিব। আৰু যেতিয়া প্ৰচিড টু আপোনালোকে নেক্সটত ক্লিক কৰিব তেতিয়া আপোনালোকৰ আগত অন্য এটা নতুন নেক্সট ছাইটটো ওলাই যাব। মই সেইটো আপোনালোকক দেখাইছোঁ। আৰু যেতিয়া তাত ক্লিক কৰিব আপোনালোকৰ আগত এনেকৈ ওলাব যে এপ্লিকেশ্যন প্ৰিভিউ বুলি ওলাব, য'ত এডমিশ্যন ফৰ্মখন প্ৰিভিউ কৰিব। ইয়াত ফটোকপি মই ইয়াত দৰ্পণ অনলাইন পৰ্টেলৰ যি ফটো সেই কপি আপলোড কৰিছোঁ। আপোনালোকে পৰাপক্ষত পাৰিলে নিজৰ ফটো আপলোড কৰিবই যিহেতু। ইয়াত যেতিয়া ক্লিক কৰিব নেক্সট আপোনালোকে চাব এনেকৈ ওলাব I hereby declare that the all information provided above me is correct। চ' এইটো কৰিব পৰাপক্ষত এবাৰ হ'লেও চাই ল'ব পাৰিব। যদি ভুল হৈছে তেন্তে ক্ল'জ কৰি আকৌ এডিট কৰিব। তাৰপিছত যিটো নেক্সট অপশ্যন আছে এই নেক্সটত ক্লিক কৰিব। যেতিয়া নেক্সটত ক্লিক কৰিব তেতিয়া আপোনালোকৰ যি কনফাৰ্ম হ'ব আপোনাৰ যিটো মোবাইল নাম্বাৰটো লাগিব, মোবাইল নাম্বাৰটোত এটা OTP ধৰি লওক যাব বা ইমেইলটোতো আপোনাৰ যাব। সেইটো পৰাপক্ষত আপোনালোকে ফাৰ্ডাৰ ইউজৰ কাৰণে
ৰাখি থ'ব নেক্সট যদি আপোনালোকে চাই তাৰপিছত আপোনালোকে লগ ইন কৰিব লাগিব এনেকৈ দৰ্পণ পৰ্টেলটো পুনৰ আহিব পুনৰ আহি যেনেকৈ মই অলপ আগত দেখাইছিলোঁ ডোণ্ট একাউণ্ট হেভ ক্ৰিয়েটত ক্লিক কৰিব লগা হৈছিলে ডেছক্ৰিপশ্যনত লিংক দি দিম তাত ক্লিক কৰিব ক্লিক কৰি পিনে ওপৰত আপোনাৰ 10 ডিজিট মোবাইল নাম্বাৰটো দিব তাৰপিছত আপোনাৰ যিটো মাজৰ ঘৰত থাকিব মাজৰ ঘৰটো আপুনি আপোনাৰ যিটো ডেট অফ বাৰ্থ হয় সেই ডেট অফ বাৰ্থটো দিব আৰু নেক্সট তলত যদি থাকে তলত আপোনাৰ পাছৱৰ্ড হিচাপে যিটো পিন 4টা ডিজিটৰ যিটো পিন ক্ৰিয়েট কৰিছিলে সেই পিনটো দিব সেই পিনটো দি পিনে আপোনালোকে লগ ইন এজ এ ষ্টুডেণ্ট ক্লিক কৰিব আৰু যেতিয়া এইটো ক্লিক কৰিব তেতিয়া আপোনালোকৰ আগত অন্য এটা নতুন পৰ্টেল এনেকৈ ধৰণে ওলাই আহিব ইয়াত আপোনালোকে 3টা ষ্টেপত কৰিব পাৰিব 3টা ষ্টেপ যদি চাই তেন্তে ষ্টেপ 1 ৰেজিষ্ট্ৰেশ্যন ইভেণ্ট কমপ্লিট হৈ গৈছে নেক্সট আছে চিলেক্ট ইনষ্টিটিউট 2 নম্বৰ চিলেক্ট আপোনালোকৰ ইনষ্টিটিউট চিলেক্ট কৰিব পাৰিব 5টা ইনষ্টিটিউট আৰু থাৰ্ডত আছে চিলেক্ট ষ্ট্ৰীম আৰু 5টা ইনষ্টিটিউট চিলেক্ট কৰা মাত্ৰ আপোনালোকে আৰ্টছ এণ্ড কমাৰ্চৰ কাৰণে ষ্ট্ৰীম চিলেক্ট কৰিব পাৰিব এই যি 5টা ইনষ্টিটিউট চইচ কৰিব পৰাপক্ষত আপোনালোকে সেই ইনষ্টিটিউটৰ বিষয়ে অলপ চাই ল'ব যে তাত আগতে কেনেকুৱা পাৰ্চেণ্টেজ হৈছে বা কি ধৰণৰ কিমানটো পাৰ্চেণ্টেজলৈকে গৈছে তেতিয়া পৰাপক্ষত আপোনালোকৰ এডমিশ্যনৰ ক্ষেত্ৰত সুবিধা হ'ব যিহেতু আপোনালোকৰ এটা পাৰ্চেণ্টেজৰ ওপৰত ডিপেণ্ড কৰি আজিকালি ছিট কেপাচিটিৰ ওপৰত আপোনালোকৰ পাৰ্চেণ্টেজ চাই চ' পৰাপক্ষত আপোনালোকে যিকেইটা ইনষ্টিটিউটত দিছে তেন্তে চাই ল'ব পাৰিব এটা হ'লেও আপোনালোকে ছেফ ছাইড হোৱাকৈ দিব ইয়াত আপোনালোকে লেফ্ট কৰ্নাৰ যদি যায় তেন্তে আপোনালোকে এপ্লাই মাই এপ্লিকেশ্যন এডিট প্ৰফাইল একচেপ্ট এডমিশ্যন ডাউনলোড আৰু মেনুৱেল বুলিয়ে পাব ইয়াত যেতিয়া প্ৰথমে এপ্লাইত ক্লিক কৰিব তেন্তে আপোনাৰ লগত এনেকৈ কলেজখিনিৰ নাম ওলাব বা ইনষ্টিটিউটখিনিৰ নাম ওলাব ইয়াত আপোনালোকে চাৰ্চ কৰিও চাব পাৰে ইনষ্টিটিউটৰ নামটো বা কোডটো পালে ভালেই যদি কোড নাপায় তেন্তে আপুনি ইনষ্টিটিউটৰ নামো চিলেক্ট কৰিব পাৰিব এই যিটো ফিল্টাৰ কলেজ বুলি যিহেতু অপশ্যন আছে এইটো মই যিহেতু দেখাইছোঁ ফিল্টাৰ কলেজ ইয়াত কলেজত চিলেক্ট কৰি আপোনালোকে ডিষ্ট্ৰিক্ট ৱাইজ যি কলেজ আছে ষ্ট্ৰীম ৱাইজ সেইখিনি চাই ল'ব পাৰে ধৰি লওক প্ৰথমে যদি চাই এ চৌধুৰী মেমৰিয়েল এইচ স্কুল তাত আপোনালোকে ডিষ্ট্ৰিক্ট বৰপেটা হয় ছাব কেটেগৰী প্ৰভিঞ্চিয়েলাইজ হয় এড্ৰেছটো কি দি থোৱা আছে কেটেগৰী কি হয় হায়াৰ ছেকেণ্ডেৰী স্কুল সকলোবিলাক আপোনালোকে চাই ল'ব পাৰিব ইয়াত যেতিয়া চাব এপ্লাই এনেকৈ অপশ্যনকেইটা দি থোৱা আছে ক্লিক কৰি পিনি এপ্লাই কৰিব পাৰিব নেক্সট যেতিয়া ইয়াত এপ্লাই কৰিব এপ্লাই কৰাৰ মতে আপোনালোকৰ আগত এনেকৈ অপশ্যনকেইটা ওলাই যাব স্কুল এখন চিলেক্ট কৰাৰ মতে ধৰি লওক আইলেণ্ড একাডেমি যদি ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল কেতিয়া এষ্টাব্লিছ হৈছে সেইটো দি থোৱা আছে ইয়াত আপোনালোকে এড্ৰেছটো যোৰহাট যিটো ব্লক তিনিআলি কমলাবাৰীত আছে ইয়াত কণ্টেক্ট নাম্বাৰো দি থোৱা আছে ইমেইল আইডিও আছে যদি আপোনাৰ পেৰেণ্টছৰ যোগেদি আপোনালোকে কণ্টেক্ট নাম্বাৰটো লৈ সুধি চাব পাৰে বাই চান্স বা আপুনিও সুধি চাব পাৰে পেৰেণ্টছৰ যোগেদিও সোধাব পাৰে নতুবা আপোনালোকে নিজে সোধাব পাৰে ইয়াত এভেইলেবল ষ্ট্ৰীম কি আছে সেইটো ওলাব ধৰি লওক ভিউ আৰ্টছ ষ্ট্ৰীম ডিটেইলছ আছে আৰ্টছ ষ্ট্ৰীম ডিটেইলছ ওলাব ধৰি লওক ছায়েন্স ষ্ট্ৰীম ডিটেইলছ ওলাব নটিচ কিবা ওলাইছে নে সেইখিনিও আপোনালোকে চাব পাৰিব ছাব কেটেগৰী অফ দ্য ইনষ্টিটিউট প্ৰাইভেট হয় নে গভৰ্ণমেণ্ট হয় সেইকেইটাও আপোনালোকে চাই ল'ব পাৰিব আৰু যিটো নেক্সট ষ্টেপটো হৈছে তাত আপোনালোকে যিটো ষ্ট্ৰীম ডিটেইলছটো আপোনালোকে চাব পাৰিব ইয়াত আৰু ছিট কেপাচিটি কিমান হয় এডমিশ্যন কমপ্লিট কিমান হৈছে সকলোবিলাক চাব পাৰিব আৰু এপ্লাই আৰ্টছ ষ্ট্ৰীম যদি আৰ্টছত কৰে আৰ্টছ যদি ছায়েন্স কৰে তেন্তে ছায়েন্স ষ্ট্ৰীম ক্লিক কৰিব আৰু যিটো একচেপ্ট এডমিশ্যনত আপোনালোকে ক্লিক কৰি চাব পাৰিব নেক্সট যি আছে আপোনালোকৰ যিখিনি অল্টাৰনেটিভ যিখিনি ছাবজেক্টখিনি অপশ্যনেল যিখিনি ছাবজেক্ট ইলেক্টিভ ছাবজেক্ট কি হয় সেইকেইটা আপোনালোকে চইচ কৰি ল'ব পাৰিব কিন্তু এইকেইটা চইচ কৰাত আপোনালোকে পৰাপক্ষত ভালকৈ কৰিব কিন্তু এনেকুৱা নহয় যে এই চইচ কৰাকেইটাতে আপোনালোকে পঢ়িব লাগিব ইন ফিউচাৰ আপোনালোকে কলেজত গৈ এইকেইটা চেঞ্জ কৰিব পাৰিব এজ পাৰ ৰুলছ কলেজখনৰ মতে আপোনালোকে কি ছাবজেক্ট লওঁ বুলি কয় তাত চেঞ্জ কৰিব পাৰিব আৰু এনেকৈ আপোনালোকে আবেদন কৰিব পাৰিব আৰু নেক্সট আপোনালোকে ইয়াত লগ ইন কৰি আপোনালোকৰ ৰিজাল্টসমূহ চাব পাৰিব চ' এইটো আছিলে আপডেট চেনেলটো ইমানখিনিয়ে মই আপোনালোকক জনাই দিলোঁ নেক্সট আপডেট পালে জনাই দিম ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব ধন্যবাদ